নমস্কাৰ, মই দীপিকা মেধি দীপিকাছ কিটচেনত আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজি লৈ আহিছোঁ চুকা শাকেৰে মাছৰ টেঙা। ইয়াৰ বাবে আমাক লাগিব মাছ 4 টুকুৰা, নিমখ হালধি সানি ল'ব, চুকা শাক 2 মুঠি মিহিকৈ কাটি ল'ব, বিলাহী 1 মিহিকৈ কাটি ল'ব, 5 ফোৰণ 1 চামুচ ল'ব, হালধি গুড়ি জোখমতে ল'ব, নিমখ জোখমতে ল'ব, মিঠাতেল ল'ব জোখমতে, জলকীয়া 2 কাটি ল'ব। কেৰাহী গৰম হ'লে তাত তেলখিনি দি ভালকৈ গৰম হ'বলৈ দিব। তেলখিনি গৰম হ'লে তাত 5 ফোৰণখিনি দি দিব। 5 ফোৰণখিনি ফুটিলে মাছকেইপি এপিচ এপিচকৈ দি ভালকৈ ভাজি ল'ব। এটা চাইড ৰঙচুৱা হ'লে ওলটাই দি আনটো চাইড ৰঙচুৱাকৈ ভাজি ল'ব। এয়া মাছ ৰঙচুৱাকৈ ভজা হৈ গৈছে। এতিয়া ইয়াক কাঁহী এখনত উলিয়াই ল'ব। সেইখিনি তেলতে 5 ফোৰণখিনি দি দিব। 5 ফোৰণখিনি ফুটিলে জলকীয়া 2 দি দিব। জলকীয়াৰ ৰং সলনি হ'লে কাটি লোৱা বিলাহীখিনি দি দিব। দি এবাৰ লৰাই দিব। নিমখ দিব জোখমতে, হালধি গুড়ি জোখমতে দি দিব। দি পুনৰ লৰাই দিব। বিলাহীৰ ৰং সলনি হ'লে তাক কাটি লোৱা চোকাখিনি দি দিব। দি লৰাই দিব। ৩-৪ মিনিটমান ভাজিব। চোকাখিনি কোমল হৈ পৰালৈকে ভাজি ঢাকনিখন লগাই দিব। দি 5 মিনিটমান সিজিব দিব। এয়া চোকাখিনি কোমল হৈ পৰিছে। পুনৰ এবাৰ লৰাই দিব। এতিয়া তাত জোখমতে পানী দিব। পানী দি ভালকৈ উতল আহিব দিব। উতল আহিলে মাছকেইপিচ দি পুনৰ লৰাই দিব। দি কিছু সময় উতলাব। এয়া উতল আহিছে। এই ৰেচিপিটো চাই যদি ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো দবাই দিব। পুনৰ নতুন ৰেচিপিলৈ উপস্থিত হ'ম। আজিলৈকে আহিছোঁ ভিডিঅ'টো।